ইমান দিনে আমার সরকারের যেতিয়া কোনোবা এজন কর্মচারী মৃত্যু হয় গুটে কম্পেনসেট যেটো টকা অকল ঘৈণীয়েক গৰাকীয়ে পাইছিল, এতিয়া আমি নতুনকৈ এটা ব্যবস্থা কৰিব খুজিছো যে 20% বৃদ্ধ দেউতাক মাকে পাব, 80%হে ঘৈণীয়েক গৰাকীয়ে পাব। তা নহলে কেতিয়াবা কেতিয়াবা মই দুখো দিব নোৱাৰো, বহুত যুবক যুবতী ডেকা বয়সতে কেতিয়াবা এক্সিডেন্ট আদিত মৃত্যু হয়, স্বাভাবিকভাবে ঘৈণীয়েক গৰাকীয়ে কৰবাত বিবাহ পাশত আবদ্ধ হয়, এইটো কোনো বেয়া কথা নহয়, আমি তাক ভাল বুলিয়ে কওঁ। কিন্তু যেতিয়া ছোৱালীজনী বেলেগ এটা পৰিয়ালত গুচি যায়, বৃদ্ধ দেউতাক মাকৰ, মৃত ল'ৰাজনৰ দেউতাক মাকৰ খুব কষ্ট হয়। আমি অসম চৰকাৰত কি কৰোঁ, কম্পেনচনেট এপইণ্টমেণ্ট আমি বন্ধ কৰিছোঁ। কিন্তু এজন ব্যক্তির চাকরির সময়ত মৃত্যু হলে চাকরি থকা কাল চালেকে আমি গোটেই দরমাহা দি থাকো, কিন্তু দরমাহা তো কাক দিও, ঘৈণীয়েক গৰাকীক দিও। এইবারের আমি নিয়ম করছো যে 80% দরমাহা আমি ঘৈণীয়েক গৰাকীক দিম আর 20% দরমাহা আমি দেউতাক মাকক আমি দিম, যাতে খুব ধুনিয়াকৈ দেউতাক মাকেও এটা ভাল জীবন লৈ থাকিব পাৰে আর ছোৱালীগৰাকীৰো যাতে মঙ্গল হয়। আমাৰ আজি নিযুক্তি প্ৰক্ৰিয়াত আন এটা নিযুক্তি হৈছে যে আমাৰ চিকিৎসা মহাবিদ্যালয়সমূহত আজি আমি বহুখিনি GNM নিযুক্তি দিবলৈ ইয়াত আমি সমবেত হৈছোঁ। নগাঁও, নলবাৰী, কোকৰাঝাৰ আৰু তিনিচুকীয়াত নতুনকৈ নিৰ্মাণ হোৱা 4খন চিকিৎসা মহাবিদ্যালয়ত আজি আমি 812গৰাকী ষ্টাফ নাৰ্ছ আমি নিযুক্তি দিম। এই প্ৰত্যেকখন চিকিৎসা মহাবিদ্যালয়তে আজিৰ পৰা 203গৰাকীকৈ আমি ষ্টাফ নাৰ্ছ নিযুক্তি দিব পাৰিছোঁ আৰু ইয়াৰ ফলত আমাৰ চিকিৎসা মহাবিদ্যালয় কেইখনতো নাৰ্ছৰ অভাৱ দূৰ হ'ব। যোৱা বছৰতে আমি নগাঁও, নলবাৰী আৰু কোকৰাঝাৰ চিকিৎসা মহাবিদ্যালয় আনুষ্ঠানিকভাৱে আৰম্ভ কৰিছিলোঁ আৰু এই বছৰ আমি তিনিচুকীয়াতো এডমিশ্যন দিবৰ বাবে গৈ আছোঁ। প্ৰথম ফাৰ্ষ্ট MBBS বেচ এইবাৰ তিনিচুকীয়াতো নামভৰ্তি কৰিব পাৰিব। ইয়াৰ ফলত আমাৰ চিকিৎসা মহাবিদ্যালয়ৰ সংখ্যা 13খনলৈ বৃদ্ধি পালে। অহা বছর আমি গুৱাহাটীত আমার রাজ্যের 14তম অর্থাৎ নাম্বার 14 মেডিকেল কলেজখনো গুৱাহাটীত আমি আরম্ভ করিম, যাক আমি প্রাক জ্যোতিষপুর মেডিকেল কলেজ বলে ইতিমধ্যে নামাকরণ করছো। অর্থাৎ অহা বছরলৈ গৈ গৈ আমার অসমত 14খন চিকিৎসা মহাবিদ্যালয় হব আৰু তাৰ পৰৱৰ্তী বছৰত একেলগে আমি অসমত বঙাইগাঁও, চৰাইদেউ আৰু বিশ্বনাথ আমি আৰু 3খন চিকিৎসা মহাবিদ্যালয় 2026 চনত আমি আৰম্ভ কৰিব পাৰিম। 2025ত এখন প্ৰাক জ্যোতিষপুৰ অৰ্থাৎ অসমৰ 14তম চিকিৎসা মহাবিদ্যালয় হ'ব আৰু 2026 চনত আমি 3খন আৰু নতুন চিকিৎসা মহাবিদ্যালয় বিশ্বনাথ, চৰাইদেউ আৰু বঙাইগাঁওত আমি আৰম্ভ কৰিব পাৰিম। এতিয়া মই শেষত এটা বিশেষ কথাৰে সামৰণি মাৰিব খুজিছোঁ। আজি আমি বিশেষকৈ নাৰ্ছত যিসকলে নিযুক্তি পাইছোঁ, কিছুমানে নগাঁৱত পাইছোঁ, কিছুমানে নলবাৰীত পাইছোঁ, কিছুমানে কোকৰাঝাৰত পাইছোঁ, কিছুমানে তিনিচুকীয়াত পাইছোঁ। যদি উজনি অসমৰ ছোৱালী এগৰাকীয়ে নলবাৰীত নিযুক্তি পাইছে, সদায় মনটোত লাগি থাকিব যে মোক ট্ৰান্সফাৰ লাগে, ট্ৰান্সফাৰ লাগে, ট্ৰান্সফাৰ লাগে। এতিয়া আমাৰ অসুবিধাটো ক'ত, মই নলবাৰীৰ পৰা আপোনাক তিনিচুকীয়ালৈকে পঠাই দিলোঁ, কিন্তু তিনিচুকীয়াৰ পৰা যদি নলবাৰীলৈকে কোনোবা এগৰাকী নাহে, ৰাতি ৱাৰ্ডৰ ডিউটিটো কোনে কৰিব, লগৰ ছোৱালী এজনীটো কৰিব নোৱাৰে, পিছদিনাখন অতীত কাম কোনে কৰিব, ৱাৰ্ডত কোনে যাব। আমাৰ অসমত আটাইতকৈ ডাঙৰ কথাটো হ'ল যে সকলোৱে নিজৰটো ভাবিব,
যে মই যদি ডিব্রুগড় তিনিচুকীয়া যাব পাৰো বা ডিব্রুগড় তিনিচুকীয়া থকা ছোৱালীজনী নলবাৰীত আহিব পাৰে, আমি ভাবো যে আমাৰ কামটো হৈ গ'ল। চৰকাৰেও আনিব খোজে, চৰকাৰৰো কোনো আপত্তি নাথাকে, কিন্তু কোনোবা এগৰাকী যদি তাত নাযায়, আমি মেডিকেল কলেজখন কেনেকে চলাম? আজি ইয়াত আমাৰ মেডিকেল কলেজৰ প্ৰিন্সিপালসকল বহি আছে, ছুপাৰিনটেণ্ডেণ্টসকল বহি আছে, এগৰাকী নাৰ্ছ ট্ৰান্সফাৰ হৈ গ'লেও, এগৰাকী ডক্টৰ উইদাউট ৰিপ্লেচমেণ্ট ট্ৰান্সফাৰ হৈ গ'লেও তেওঁলোকৰ বহুত কষ্ট হয়, হস্পিটেলখন চলাব নোৱাৰা হৈ যায়। সেইকাৰণে মই গোটেই ছোৱালীসকলক অনুৰোধ কৰিম যে অসম চৰকাৰে নতুন এটা ব্যৱস্থা আৰম্ভ কৰিছে, 2 অক্টোবৰৰ পৰা আৰম্ভ কৰিম। অৱশ্যে নতুন আজি চাকৰি পোৱাসকলৰ কাৰণে এইটো খোলা নাথাকিব, এবছৰ পিছত এই ব্যৱস্থাটো আমি ল'ব পাৰিম, যে কোনোবাই যদি ক'ৰবাত যাব খোজে দুইজনী ছোৱালীৰ মাজত কথা পাতি লওক। তিনিচুকীয়াৰ পৰা কোকৰাঝাৰত অহাগৰাকী, কোকৰাঝাৰৰ পৰা তিনিচুকীয়াত অহাগৰাকী, পৰ্টেল এটা থাকিব, পৰ্টেলত 2খন এপ্লিকেশ্যন উঠাই দিয়ক, ট্ৰেন্সফাৰ অৰ্ডাৰ নিজে নিজে কম্পিউটাৰৰ পৰা ওলাই যাব, কোনো মানুহৰ তাতো যাব নালাগে। কিন্তু যদি সি একপক্ষীয় হয় যে মই যাব খোজোঁ কিন্তু কোনো মোৰ জেগাত আহিব নোখোজে, তেতিয়ালৈকে পৰ্টেলটোৱে তেতিয়ালৈকে তাৰ এপ্লিকেশ্যনবিলাক গ্ৰহণ নকৰিব। তাৰ কাৰণে আমাৰ 800 ছোৱালী বা আৰু 3000 ছোৱালীয়ে কাম কৰি আছে। নিজৰ মতে মেডিকেল কলেজখিনি সজাই লওক, আমাৰ কোনো আপত্তি নাই, কাৰণ আমি এটা ভাবি নিযুক্তি দিছোঁ, আমাৰ নিযুক্তিটো ভুলো হ'ব পাৰে। নলবাৰী ছোৱালী, নলবাৰী এড্ৰেছ চাই দিছোঁ, কিজানি ডিব্ৰুগড়ত ল'ৰা এটাৰ লগত বিয়া হ'ব কালি পৰহিত, তেখেত ডিব্ৰুগড়ত যাব লাগিব, গতিকে আমি মানুহৰ এড্ৰেছবিলাকতো আজি যিটো দিছোঁ এইটোৱে নাথাকে। আমি সদায় চেষ্টা কৰোঁ যে যদি এই ৰিক্ৰুটমেণ্টতে আপোনালোকে চাব যে তিনিচুকীয়াৰ ফালৰ যিমানে এড্ৰেছ দিছে আমি তিনিচুকীয়াতে দিব যত্ন কৰিছোঁ, কিন্তু যদি তিনিচুকীয়াৰ পৰা আৰু বেছি ছোৱালী পাছ কৰিছে, লখিমপুৰ ধেমাজিৰ পৰা আৰু ছোৱালী পাছ কৰিছে, তাইকটো আমি নগাঁৱত দিব লাগিব। যদি নগাঁৱত বহুত ছোৱালী পাছ কৰিছে তাইক আমি নলবাৰীত দিব লাগিব। সেইকাৰণে নিজৰ ভিতৰতে আপোনালোকে এই হিচাপ নিকাচটো মিলাই ল'লে আমাৰ কোনো অসুবিধা নহয়। বোলে দুজনৰ লগত মিলিব নোৱাৰি, তিনিজনৰ চেইন এটা কৰিলে মিলাব পাৰি, তাতো আমাৰ আপত্তি নাই। যে কোনোবাই ধেমাজি, কোনোবাই লখিমপুৰৰ পৰা নলবাৰীত যাব, নলবাৰীৰ পৰা কোনোবাই ধুবুৰীত যাব, ধুবুৰীৰ পৰা কোনোবাই তিনিচুকীয়াত যাব, মুঠৰ ওপৰত আমাৰো ক্ষতি হ'ব নালাগে, আপোনালোকৰো ক্ষতি হ'ব নালাগে। আমাৰ মানে কোন? মোৰ নহয়, ৰোগীসকলৰ। কাৰণ আমি যেনেকে ৰোগীসকলৰ কথাটো আটাইতকৈ বেছি আমি চিন্তা কৰিব লাগে, সেইকাৰণে 2 অক্টোবৰৰ পৰা আমি এই সুবিধাটো প্ৰথম আৰম্ভ কৰিম। দেশত ক'তো নাই, কৰ্মচাৰীক ইমান সুবিধা কৰি দিয়া চৰকাৰ দেশত ক'তোৱে নাই। চাকৰিও বিনা পইচাত, এপইণ্টমেণ্টো বিনা পইচাত, চববিলাক থকাৰ উপৰি 1 লাখতকৈ চাকৰি। এতিয়া আমি নেক্সট ষ্টেপলৈকে যাব খুজিছোঁ যে নিজে নিজৰ ট্ৰেন্সফাৰ অৰ্ডাৰটো উলিয়াই লোৱা, যে আপোনালোকে, মই লখিমপুৰত যাব খুজিছো, মই নলবাৰী, খালি আমাৰ কাৰো অসুবিধা হ'ব নালাগে। আৰু একেটা সুবিধা ইৰিগেশ্যন ডিপাৰ্টমেণ্টতো থাকিব, PWDটো থাকিব, খালি অফিচাৰৰ ক্ষেত্ৰত এই সুবিধাটো নাথাকে, কাৰণ অফিচাৰসকলক আমি এটা বেলেগ ধৰণে নিযুক্তি দিব লাগে। কিন্তু তৃতীয় আৰু চতুৰ্থ শ্ৰেণীত কাম কৰা সকলোকে এইবাৰ আমি এইটো সুবিধা দিব খুজিছোঁ যে আপোনালোকে যাতে নিজেই নিজৰ ভিতৰত মিউচুৱেল ট্ৰেন্সফাৰ কৰি ল'ব পাৰে। অফিচতো যাব নালাগে, DME তাতো যাব নালাগে, DHSৰ তাতো যাব নালাগে, খালি আমি প্ৰত্যেক 2 মাহৰ মূৰে মূৰে কম্পিউটাৰত যিমান এপ্লিকেশ্যন আছে আমি অৰ্ডাৰখিনি অট'মেটিক উলিয়াই দিম, যে এভৰি 2 মাহ নতুন নতুন অৰ্ডাৰ প্ৰত্যেক 2 মাহত ওলাই থাকিব। এইবাৰ মই মিউচুৱেলত সংগী নাপালোঁ, অহাবাৰ পাম, অহা 2 মাহত আবেদন কৰিব পাৰিম, তাৰ পিছৰ 2 মাহত পাম, তাৰ পিছৰ 2 মাহত আবেদন কৰিব পাৰিম, আৰু নিজৰ ভিতৰতে আমি মিলা মিছা কৰি ৰাখিব পাৰিম। আজিয়ে বুক কৰি থৈ দিব পাৰে যাতে বেলেগক নিদিয়ে, যে তোৰ জেগাত মই যাম, মোৰ জেগাত তই যাবি, আজিয়ে বুক কৰি থৈ দিলেও কথা নাই, কিন্তু আপোনালোকে এই সুবিধা এবছৰ পিছত পাব, কাৰণ প্ৰথম জইন কৰাৰ লগে লগে জইন কৰা ছোৱালীক আমি ট্ৰেন্সফাৰ নিদিওঁ,
যিসকলে এবছৰ পূৰা কৰিলে তেওঁলোকক এই সুবিধাটো দিম। অহা 2 অক্টোবৰৰ পৰা আপোনালোকে এই সুবিধাটো ল'ব পাৰিব। আজিয়ে বুক কৰি থৈ দিলে হ'ল, তেতিয়া অহা 2 অক্টোবৰত আমাৰ নিজে নিজে ওলাই যাব। কোনেও ট্ৰেন্সফাৰ পষ্টিং বিচাৰি MLA মন্ত্ৰী বিষয়া আপোনালোকে ক'তো ঘূৰি নাথাকিব। কাৰণ আমাৰ এটাই কথা যে মই যিমান পাৰোঁ প্ৰশাসনত স্বচ্ছতা আনিব খুজিছোঁ, যাতে কোনো কষ্ট নহয়, কারো ওচৰত কোনো মানুহ যাব নালাগে, যিটো ন্যায় পাব লাগে সেই ন্যায়টো যাতে নিজে নিজে পাব পাৰে। যোৱা কেইদিনমানত মই এটা বস্তু লক্ষ্য কৰি আছো যে আমাৰ নাৰ্ছসকল বা ডক্টৰসকলে সন্তান জন্ম দিয়াৰ সময়ত যিখিনি প্ৰটোকল, সেই প্ৰটোকলবিলাক ভাল কৰি নমনা কাৰণে আজিকালি মই গাঁৱে ভূঁয়ে গলে এবিধ নতুন ৰোগীক দেখা পোৱা আৰম্ভ হৈছোঁ। কি বুলি কয় PH আমাৰ যে জন্ম হ'লে চেলিব্ৰেল পালচি, আজিকালি আগতে মইতো অসমত মোৰ ৰাজনীতি কৰা 24-25 হৈ গ'ল বছৰ হৈ গ'ল, গাঁৱে ভূঁয়ে ঘূৰি থাকোঁ। আগতে ইমান চেলিব্ৰেল পালচিৰ পেচেণ্ট আমি দেখা নাপাইছিলোঁ। এতিয়া যি মিটিঙতে যাওঁ 4 গৰাকী চেলিব্ৰেল পালচিৰ পেচেণ্ট বহিয়ে থাকে, দেখিলে মনটো বেয়া লাগে। আৰু আমি সকলোৱে জানো যে চেলিব্ৰেল পালচি হোৱাৰ মূল কাৰণটো হ'ল যে জন্মৰ সময়ত হোৱা একো একোটা ভুল সিদ্ধান্ত। বাচ্চা ভিতৰত আছে, আমি ইনষ্ট্ৰুমেণ্টেদি টানি পেলাই বাচ্চাটোক জন্ম কৰাইছোঁ, ইনষ্ট্ৰুমেণ্টটোৱে মূৰত আঘাত কৰিছে, তাৰ ইমিডিয়েট ৰিজন হ'ল চেলিব্ৰেল পালচি। সন্তানটো আমি মাৰ গৰ্ভৰ পৰা উলিয়াই আনিছোঁ, নাৰ্ছগৰাকীয়ে যেনেকৈ ধৰিব লাগে তাত নধৰি মূৰত বেছি প্ৰেছাৰ দি দিছোঁ, বাচ্চাটোৰ কি হৈছে, চেলিব্ৰেল পালচি হৈছে। বহুত ৰিজনৰ ভিতৰত মই ভাবোঁ যে জন্ম দিয়াৰ সময়ত খুব সূক্ষ্মভাৱে মৰম কৰি যিধৰণে আমি জন্ম দিয়াব লাগে তেনেধৰণে আমি জন্মত সহায় কৰিব নোৱাৰা কাৰণে দ্ৰুত গতিত আজি আমাৰ অসমত চেলিব্ৰেল পালচিৰ পেচেণ্ট বাঢ়ি বাঢ়ি গৈ আছে। ল'ৰা ছোৱালীবিলাকক দেখিলে মনটো একেবাৰে বেয়া হৈ যায়, ইমানে তেওঁলোক কষ্টত থাকে, মাক বাপেকৰ কাৰণে আৰু কষ্ট বেছি, না ধৰিব না এৰিব, সন্তানটোক ধৰি ৰাখিব নোৱাৰে, খৰচ আছে, ফিজিঅ'থেৰাপি কৰিব লাগে, চিকিৎসা নাই, মাহত খৰচ, এৰিব নোৱাৰে নিজৰ পেটৰ বাচ্চা। এই ধৰণৰ আমাৰ কষ্টত ভোগ কৰা বহুত পেচেণ্ট মই মিটিঙত গ'লে দেখা পাওঁ। মই সোধোঁ যে আপোনাৰ ল'ৰাটোৰ জন্ম ক'ত হৈছিলে, বিভিন্ন জেগাৰ কয়, কিন্তু বেছিকৈ গভৰ্ণমেণ্ট হস্পিটেলৰ নাম কয়, কাৰণ এইবিলাক দুখীয়া মানুহ। গভৰ্ণমেণ্ট হস্পিটেলত আমি ইনষ্টিটিউচনেল ডেলিভাৰী বাঢ়িলেই নহ'ব, ইনষ্টিটিউচনেল ডেলিভাৰীৰ লগত আমাৰ কোৱালিটিটো বাঢ়িব লাগে। কোৱালিটিটো কোনে বঢ়োৱাব, আমাৰ ষ্টাফ নাৰ্ছ আৰু ডক্টৰসকলে। বেছিকেলি নৰ্মেল ডেলিভাৰীৰ ক্ষেত্ৰত ডক্টৰৰ ভূমিকা খুবেই কম থাকে, আমাৰ ষ্টাফ নাৰ্ছসকলেই নৰ্মেল ডেলিভাৰী কৰোৱায়, চিজাৰিন হ'লে ডক্টৰ থাকে। আৰু এতিয়া আমি ষ্টাফ নাৰ্ছসকলক ৱেলনেছ চেণ্টাৰত আমি CHO কৰি দিছোঁ, তাৰমানে ৱেলনেছ চেণ্টাৰটো আমাৰ ষ্টাফ নাৰ্ছ বাইদেউসকলে হেড কৰে, গোটেই ব্যৱস্থাটো চাই তাত থকা নৰ্মেল ডেলিভাৰীখিনি আমিয়ে কৰাওঁ। ইমান দিনে আমাৰ চৰকাৰৰ যেতিয়া কোনোবা এজন কৰ্মচাৰী মৃত্যু হয় গোটেই কম্পেনচেট যিটো টকা অকল ঘৈণীয়েকগৰাকীয়ে পাইছিল, এতিয়া আমি নতুনকৈ এটা ব্যৱস্থা কৰিব খুজিছোঁ যে 20% বৃদ্ধ দেউতাক মাকে পাব, 80%হে ঘৈণীয়েকগৰাকীয়ে পাব। মই যোৱা 3-4 বছৰ লোক নিৰ্মাণ বিভাগৰ মই মন্ত্ৰী হৈ আছোঁ, মুখ্যমন্ত্ৰীৰ লগতে
আৰু মই দেখা পাওঁ যে আমাৰ বহু সময়ত ইঞ্জিনিয়াৰসকলে ঠিকাদাৰসকলৰ ওপৰতে নিৰ্ভৰশীল হৈ থাকে, ছাইট ভিজিট একেবাৰে কম থাকে, আৰু আনকি বহুত সময়ত এষ্টিমেট আদিও আমি নিজে চোৱাৰ অভ্যাসটো আমি কমাই পেলাওঁ। যেতিয়া এটা ৰাস্তাৰ মাজত পানী জমা হয় তেতিয়া আমি বুজি পাব লাগিব যে ইয়াত ইঞ্জিনিয়াৰৰ কোনো তেওঁলোকে তেওঁলোকৰ কণ্ট্ৰিবিউচন দিয়া নাই। কাৰণ যেতিয়া ৰাস্তা এটা বনাব মাছটো সদায় ওপৰত থাকিব আৰু মাজৰ পৰা পানী দুইটা ছাইডলৈকে নিগৰিত হ'ব লাগিব, তাক আমি কেম্বাৰিং বুলি কওঁ। কেম্বাৰিং আমি আমাৰ ছাবজেক্ট আছে, আমি ভালকৈ পঢ়োঁ, কিন্তু আপোনালোকে এতিয়া গুৱাহাটীটো যদি ৰাস্তা ঘাটবোৰ চাব যায় দেখিব যিটো পথ হল হৈছে ৰাস্তাৰ মাজত হৈছে, তাৰমানে আমি ইয়াতে ঠিকাদাৰসকল আহিছে আৰু তেওঁলোকে যেনেকৈ ৰাস্তা বনাই দিছে তেনেকৈ আমি চাইছোঁ আমি আমি নিজৰ অভিযান্ত্ৰিক যিটো মূল্য সেইটো তাত আমি নিয়োগ কৰা নাই। ঘৰৰ নিৰ্মাণতো আমি দেখা পাওঁ যে বিল্ডিংটো ৰং আদি হৈ থাকে কিন্তু নিৰ্মাণৰ সময়তে বহুতবিলাক ক্ৰেক আমি দেখা পাওঁ। তাৰ মূল কাৰণটো হ'ল যে আমি নিৰন্তৰ তাত ভিজিট নকৰা কাৰণে কিমান বালি দিছে, কিমান চিমেণ্ট দিছে, কিমান পানী মাৰিছে আমি কোনেও নাচাওঁ। শেষত ৰংটো দি দিয়াৰ পিছতেই ভিতৰত গোটেইখিনি কথা সোমাই যায়। উদ্বোধনৰ দিনাখন কোনেও একো গম নাপায়, দুদিন পিছত বিল্ডিংবিলাকত ক্ৰেক ওলাব ধৰে। ইয়াৰ ফলত আমাৰ ক্ষতিটো হয় কি যে এটা ৰাস্তা নিৰ্মাণ কৰোঁতে আজিকালি এক কিলোমিটাৰ ৰাস্তা বনাওঁতে প্ৰায় 1.5 কোটি টকা লাগে, আৰু যিমানে ৰাস্তাৰ বনোৱাৰ মূল্য বাঢ়ি গৈছে সিমানে নতুন ৰাস্তা বনোৱাৰ ক্ষমতাটো আমাৰ সীমিত হৈ আহি আছে। কাৰণ এটা ৰাস্তা যদি বনাব 1.5 কোটি টকা লাগে তেতিয়াহ'লে 100 কোটি টকা খৰচ কৰিও আমি 100 কিলোমিটাৰ ৰাস্তা বনাব নোৱাৰোঁ। ফলত বহুতো গাঁৱৰ মানুহে চহৰৰ মানুহে পকী ৰাস্তা এটাৰ পৰা বঞ্চিত হৈ থাকিব লাগে। আৰু ভূতৰ ওপৰত দান পৰা দি যদি এবছৰতে সেই ৰাস্তাটো আমি ৰিপেয়াৰিঙত যাব লাগে তেতিয়াহ'লে আৰু টকা আমি সেই ৰাস্তাটোতে দিব লাগে। মোৰ নিজৰ মনত আছে মই যেতিয়া হেলথ মিনিষ্টাৰ আছিলোঁ মাজত 2014-15-16 মই মন্ত্ৰী দায়িত্বত নাছিলোঁ। 17-16 চনত যেতিয়া মই স্বাস্থ্যমন্ত্ৰী হওঁ নতুনকৈ তেতিয়া মই দেখা পাওঁ যে মোৰ দিনত যিমানবিলাক ভাল কাম আৰম্ভ হৈছিল তাৰ 90% কাম দুবছৰত নোহোৱা হৈ গৈছিল। এটা ডাঙৰ কাম আছিল স্বচ্ছ নিযুক্তি, কিন্তু সেই সময়ত আনকি নাৰ্ছৰ নিযুক্তিটো মানুহে টকা পইচাৰ ঘটনা কৰিবলগীয়া হৈছিল, স্বচ্ছতা এক প্ৰকাৰ নোহোৱা হৈ গৈছিলে। আজি মই পুলিচ CRP লগাই যদি ক'ৰবাত বাল্য বিবাহ বন্ধ কৰিছোঁ যিদিনাখন আমিবোৰ নাথাকিম সিদিনাখন মানুহ আকৌ বেক টু স্কুৱেৰ হৈ যাব, য'ত আছিল তালৈকে ঘূৰি আহিব। কিন্তু মানুহৰ মন মগজু আমি যদি এবাৰ সুমুৱাই দিব পাৰোঁ যে বাল্য বিবাহ এটা ভুল কথা, যদি মানুহৰ চাইকলজিটি সোমাই যায় তেতিয়া সি জেনেৰেশ্যন টু জেনেৰেশ্যন সি থাকি যায়। আজিৰ জেনেৰেশ্যনে আজি যদি ছোৱালীজনীয়ে ভুলতে সন্তান জন্ম দিলেও দ্বিতীয়টো সন্তান জন্ম দিওঁতে তেখেতে বহুতবাৰ চিন্তা কৰিব, নিজৰ ভনীয়েকক গৈ পৰামৰ্শ দিব যে কম বয়সত বিয়া পাতিব নালাগে, আৰু ঠিক বয়সত বিয়া পতাও পৰামৰ্শ দিয়াটো আমাৰ আৰু এটা কাম, যাতে এগৰাকী ছোৱালী আটাইতকৈ স্বাস্থ্যৰ ফালৰ পৰা আটাইতকৈ যিটো সময়ত সুস্থ হৈ থাকিব সেইটো সময়তে যদি সন্তান জন্ম দিয়ে তেতিয়াহ'লে আমাৰ নিগেটিভ কোনো ইম্পেক্ট কৰিব নোৱাৰে। আজি 812 গৰাকী যি ষ্টাফ নাৰ্ছ নিযুক্তি হ'ব আপোনালোকে প্ৰতিটো দিনতেই
গর্ভবতী মহিলাক সাক্ষাৎ করিব লগ পাব আর গর্ভধারণের আরম্ভণিটো লগ পাব। আপনালোকে আপনালোকে শিকি আহা কথা বতরাবিলাক তেখেত সকলক যদি শিকাব পারে, তেখেত সকলক বুঝাব পারে, তেতিয়া আমি অসমত বাল্য বিবাহ আমি রোধ করিব পারিম, সুস্থ সময়ত আমি বিয়া পতার একটা পরিবেশ নির্মাণ করিব পারিম, আর তেতিয়া আমার মেটারনেল মর্টেলিটি আর ইনফ্যান্ট মর্টেলিটিও আমার বহু পরিমাণে কমি যাব। So this is the Assam fixation of ceiling on land holding.